নমস্কাৰ মোৰ নাম শ্ৰীমতী এলিজাবেথ এয়া আজি আমি খানা খাইছোঁ আমাৰ আজি সম্পূৰ্ণভাৱে ডান্স কৰা ৰাজা মেডক ছাৰৰ ওচৰত ইয়াতে আমাৰ অনামিকা পেহী আৰু তৰা মাহী মোৰ ফ্ৰেণ্ড বিউটি বাইলুং মানে তাইৰ নাম বিউটি বাইলুং নহয় আমি এনেই জোকাইছোঁ তাইক বিউটি বাইলুং বুলি তাইৰ নামেই হৈছে বিউটি বিউটি তাকো চাবি ইয়াতে চব্জি কাটি আছে আমি ইয়াত আজি আমি ব্ৰইলাৰ মাংসৰ লগত আলু আৰু আলু আৰু ৰঙালাও বনাই খাম আৰু এক্সট্ৰাকৈ দালি বনাম সেয়াই আৰু তাৰ লগতে এনেই কিচমিচ কিছুমান আছে আৰু চাটনি আছে কিবা কিবি এতিয়া আমি গৈ আছোঁ য'ত ভাত বনাই আছে এয়া আমাৰ ৰাজা মেডক ছাৰ ডান্স ক্লাবত জইন কৰিছে চব ষ্টুডেণ্ট ইয়াতে উপস্থিত হৈ আছে আমি ইয়াত ভাত য'ত বনাইছোঁ তাতে আমি লৈ আহিছোঁ এয়া আমাৰ কিমি বাইদেউ মানে তেখেতে ভাত বনাইছে কেনেকুৱা হৈছে নাজানো আৰু মানে ভাল ইমান তাই ভালেই বনাই দেই এয়া আমাৰ ভাত এতিয়া হৈ গৈছে ভাত দেখুওৱা হৈছে এতিয়া এয়া আমাৰ ভাত বনোৱা হৈছে আৰু ইয়াতে আমাৰ চব বাচন বৰ্তন ইয়াতে আছে আৰু বহুত গৰম হৈছে থাকিব পৰা নাই এতিয়া আমি য'ত আমাৰ আমি য'ত ডান্স কৰোঁ মানে আমি য'ত ডান্স কৰিছোঁ তাৰ ভিতৰলৈ লৈ যাম ৰাজা মেডাক ক্লাবত ডান্স ক্লাব ছাৰ এতিয়ালৈকে বৰ্তমানকৈ উপস্থিত হোৱা নাই ছাৰ এতিয়ালৈকে উপস্থিত ছাৰৰ এতিয়া পাৰ্চনেল কিছুমান প্ৰব্লেম থাকিব পাৰে লগতে ছাৰ আজি কিবা শ্বুটিং আছে আহিব আমি ফোন কৰিছোঁ ছাৰ শ্বুটিং এতিয়ালৈকে বৰ্তমানলৈকে সম্পূৰ্ণ হৈছে কৈছে ফোন কৰিছিলোঁ আহিব ছাৰ লগতে আমাৰ দাদা কিছুমান আহিব চাগে আৰু খানা খোৱা মানে বহুত মানে আমাৰ আমি ইয়াত 30-40 খাইছোঁ কিন্তু এতিয়ালৈকে কোনো আহিব পৰা নাই কিছুমান গাড়ী বুক আছে কিছুমান কাৰোবাৰ নিজৰ পাৰ্চনেল প্ৰব্লেম আছে আহিব এয়া আমাৰ ৰাজা মেডক ডান্স ক্লাব আমাৰ এয়া অকল এয়াই নহয় জাষ্ট এইটো আমি আজি খানা খাম বুলি এইবোৰ আনিছোঁ দেই আমাৰ বহুত হেৰি আছে মানে কিবা তথাপিতো এইখিনি আনি লৈছোঁ আৰু দেখুৱাইছোঁ দেখাইছোঁ দেই কি কওঁ আৰু নমস্কাৰ কিবা কোৱেশ্যন ক'ব আৰু